গণৰাজ্য দিবস উপলক্ষে নগাঁৱৰ নুৰুল আমিন ষ্টেডিয়ামত আৰক্ষী আৰু চি আৰ পি এফৰ পেৰেড অনুশীলন। নগাঁৱত অসম আৰক্ষীৰ চাৰিটা প্লাটুন আৰু চি আৰ পি এফৰ এটা প্লাটুনে ভাগ ল'ব গণৰাজ্য দিৱসৰ পেৰেডত। ইতিমধ্যে ৰাজ্য চৰকাৰে জাৰি কৰা নীতি অনুসৰি জিলা পৰ্যায়ত 500 জন লোকে গণৰাজ্য দিৱসত অংশগ্ৰহণ কৰিব পাৰিব। দুই পালি ভেকচিন লোৱা আৰক্ষীসকলহে পেৰেডত অংশগ্ৰহণ কৰিব পাৰিব। শিক্ষাৰ্থীসকলে ভাগ ল'ব নোৱাৰিব এইবেলি গণৰাজ্য দিৱসৰ পেৰেডত। ছাব্বিছ জানুৱাৰী উপলক্ষে আমাৰ ৰিহাৰ্চেল চলি আছে। আমাৰ টোটেল ইয়াত আমাৰ চাৰিটা প্লাটুন আছে, আমাৰ অসম পুলিচৰ আৰু লগতে এটা চি আৰ পি এফৰ প্লাটুন আছে। টোটেল মুঠ হ'ব এতিয়া 5টা প্লাটুনে ইয়াত ভাগ ল'ব আৰু 5 জন মানে প্লাটুন কামাণ্ডাৰ প্ৰত্যেকটো প্লাটুনত থাকিব আৰু পেৰেড কামাণ্ডাৰ হিচাপে এজন থাকিব, টু আই চি হিচাপে এজন থাকিব। এনে আমাৰ সম্পূৰ্ণ ৰিহাৰ্চেল বৰ্তমান চলি আছে আৰু আশা কৰোঁ আমি 26 জানুৱাৰীত এটা ভাল পেৰেড মাৰ্চ পাষ্টেই হওক আন গোটেই দিশখিনি ভালদৰে আমি কৰিব পাৰিম আৰু সকলোৱে মনে প্ৰাণে 26 জানুৱাৰীত যাতে এইটো ভাল হয় সেইটো কাৰণে চেষ্টা কৰি আছে। হয়, এতিয়া নতুন এছ অ' পি অসম চৰকাৰৰ যিটো পালোঁ আমাৰ ক'ভিডৰ ওপৰত, সেই হিচাপে ষ্টুডেণ্টবিলাকক মানে ইয়াৰ পৰা অব্যাহতি দিছে আৰু তেওঁলোকক সেইকাৰণে আজি তেওঁলোকে দুদিনমান ধৰি আমাৰ লগত ৰিহাৰ্চেলত আছিলে, আজি তেওঁলোকক মানে সেই ক'ভিড এছ অ' পি মতে তেওঁলোকক আজি অংশগ্ৰহণ কৰিবলৈ মানে দিয়া হোৱা নাই। আৰু ঠিক সেইদৰে এন চি চি তেওঁলোকে দুটা ড'জ ক'ভিডৰ ভেকচিনেশ্যন দুটা ড'জ লৈছে যদিও তেওঁলোকৰ কথাও স্পষ্টকৈ আমাৰ এছ অ' পিত নাই, যেতিয়া আমি তেওঁলোককো আজি ইয়াৰ পৰা পেৰেডত মানে অংশগ্ৰহণৰ পৰা আমি তেওঁলোকক মানে অকণমান আঁতৰাই ৰাখিছোঁ। ছাব্বিছ জানুৱাৰীৰ কাৰণে নগাঁও আৰক্ষীয়ে সম্পূৰ্ণ যাতে সুৰক্ষাৰে মানে 26 জানুৱাৰী উদযাপন কৰিব পাৰে, কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ ঘটনা সৃষ্টি নহয় তাৰ কাৰণে সকলো দিশৰ পৰা চেষ্টা ৰাখিছে আৰু ডিউটি তেনেধৰণে ইতিমধ্যে সকলোকে থানাৰ অ'চি আৰু আই চিসকলক এইটো সংক্ৰান্তত বুজাই দিছে। তো আমাৰ টপ অফিচিয়েল বা ডি চি পি অফিচৰ পৰাও আমাৰ বহুত গাইডলাইনছ আহিছে, সেইসমূহ যাতে সম্পূৰ্ণভাৱে তামিল হয় তাৰ কাৰণে তেওঁলোকক মানে নিৰ্দেশ দিয়া আছে। নগাঁৱৰ পৰা বিভূতি বৰা, ৰিপৰ্ট মাই নিউজ, নৰ্থ ইষ্ট।